হাই বন্ধু বান্ধৱীসকল, আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকৰ এই মৰমৰ জব এডভাৰ্টাইজমেণ্ট চেনেলটোলৈ। যে বন্ধু বান্ধৱীসকল, LIC-ত অৰ্থাৎ লাইফ ইঞ্চুৰেঞ্চ কৰ্পৰেশ্যন অৱ ইণ্ডিয়াত কিছুমান পোষ্ট খালী হৈছে, আৰু এই পোষ্টৰ বাবে কোৱালিফিকেশ্যন কিমান লাগিব, কেনেকৈ এপ্লাই কৰিব লাগিব, সকলোবোৰ ডিটেইলছ এইটো ভিডিঅ'ত আমি জনাই দিম। গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব, আৰু যিসকল বন্ধু বান্ধৱীয়ে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব মোৰ এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকিবৰ কাৰণে। এতিয়া বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, এই ৰিক্ৰুইটমেণ্টো আহিছে LIC অৰ্থাৎ লাইফ ইঞ্চুৰেঞ্চ কৰ্পৰেশ্যন অৱ ইণ্ডিয়া। ইয়াৰ টোটেল পোষ্ট আছে 590টা। নেম অফ পোষ্টৰ কথা ক'লে, 1 নম্বৰ পোষ্টটো হৈছে এছিষ্টেণ্ট এডমিনিষ্ট্ৰেটিভ অফিচাৰ চমুকৈ AAO জেনেৰেলিষ্ট। ইয়াৰ টোটেল পোষ্ট আছে 350টা। আৰু 2 নম্বৰ পোষ্টটো হৈছে AAO IT। ইয়াৰ টোটেল পোষ্ট আছে 150টা। আৰু 3 নম্বৰ পোষ্টটো হৈছে AAO CA। ইয়াৰ টোটেল পোষ্ট আছে 50টা। আৰু 4 নম্বৰ পোষ্টটো হৈছে AAO একচুৰিয়েল। ইয়াৰ টোটেল পোষ্ট আছে 30টা। আৰু 5 নম্বৰ পোষ্টটো হৈছে AAO ৰাজভাষা। ইয়াৰ টোটেল পোষ্ট আছে 10টা। আৰু এতিয়া আহিল এডুকেশ্যনেল কোৱালিফিকেশ্যন। AAO জেনেৰেলাইজড CA একচুৰিয়েল, এই পোষ্টকেইটাৰ বাবে বেচেলৰ ডিগ্ৰী পাছ কৰা হ'ব লাগিব এনি ডিচিপ্লিনৰ পৰা, তেতিয়াহ'লে ইয়াত এপ্লাই কৰিব পাৰিব। AAO IT পোষ্টৰ বাবে কোৱালিফিকেশ্যন লাগিব, ডিগ্ৰী পাছ কৰা হ'ব লাগিব ইন ইঞ্জিনিয়াৰিং ইন কম্পিউটাৰ চায়েন্সৰ পৰা, নাইবা IT কৰা হ'ব লাগিব, নাইবা ইলেক্ট্ৰনিক্স, নাইবা MCA কৰা হ'ব লাগিব, নাইবা MSc কম্পিউটাৰ চায়েন্সত কৰা হ'ব লাগিব, তেতিয়াহ'লে এই পোষ্টত আপোনালোকে এপ্লাই কৰিব পাৰিব। AAO ৰাজভাষা পোষ্টৰ বাবে এডুকেশ্যনেল কোৱালিফিকেশ্যন লাগিব, পোষ্ট গ্ৰেজুৱেট মাষ্টাৰ ডিগ্ৰী ইন হিন্দী উইথ ইংলিছত পাছ কৰা হ'ব লাগিব, নাইবা পোষ্ট গ্ৰেজুৱেট মাষ্টাৰ ডিগ্ৰী ইন ইংলিছ উইথ হিন্দীত কৰা হ'ব লাগিব বেচেলৰ ডিগ্ৰী লেভেলৰ, তেতিয়াহ'লে এই পোষ্টত এপ্লাই কৰিব পাৰিব। এতিয়া আহিল এজ অৰ্থাৎ বয়সৰ কথা ক'লে, 21 বছৰৰ পৰা 30 বছৰৰ ভিতৰত হ'ব লাগিব, আৰু এজ ৰিলেক্সেশ্যন দিয়া আছে হেজপাৰ গভাৰ্মেণ্ট ৰুলৰ মতে। আৰু এই পোষ্টকেইটাত এপ্লাই কৰিবলৈ হ'লে এপ্লিকেশ্যন ফিজ দিব লাগিব জেনেৰেল আৰু OBC কেণ্ডিডেটৰ বাবে 600 টকা, SC আৰু ST কেণ্ডিডেটৰ বাবে 100 টকা দিব লাগিব। আৰু এই ফিজটো ডেবিট কাৰ্ড নাইবা ক্ৰেডিট কাৰ্ড নাইবা নেট বেংকিং বা চালানৰ যোগেদি পে'মেণ্ট কৰিব লাগিব। এতিয়া আহিল ইম্পৰ্টেণ্ট ডেটছ। ইয়াৰ এপ্লিকেশ্যন আৰম্ভ হৈছে 2/3/2019 তাৰিখৰ পৰা, আৰু ইয়াৰ লাষ্ট ডেট এপ্লাই লাষ্ট ডেটটো হৈছে 22/3/2019 তাৰিখলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু ইয়াৰ এডমিট কাৰ্ডটো ডাউনলোড কৰিব পাৰিব 22/4/2019 তাৰিখত। বন্ধু বান্ধৱীসকল, ইয়াৰ অফিচিয়েল নটিফিকেশ্যনটো মই মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিম, তাত যাই কিনে আপোনালোকে এবাৰ ভালদৰে চাই ল'ব পাৰিব। আৰু ইয়াৰ এপ্লাই লিংকটো মই মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিম, তাত যাই কিনে আপোনালোকে ডাইৰেক্ট এপ্লাই কৰিব পাৰিব। গতিকে বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো এইখিনিয়ে। যদি ভিডিঅ'টো ভাল লাগিছে এটা লাইক কৰিব, আপোনালোকৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো যদি প্ৰথমবাৰৰ বাবে চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব, আৰু কাষতে থকা বেল আইকনটো দবাই দিব মোৰ এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পোনপ্ৰথমে পাবলৈ।